সমগ্ৰ ৰাজ্যত ৰাজ্য চৰকাৰে যেনেদৰে কৈছে বা অসমৰ মুখ্যমন্ত্ৰীয়ে যেনেদৰে কৈছে চৌব্বিছ ঘণ্টাৰ ভিতৰত তেইছ ঘণ্টাই বিদ্যুৎ যোগান ধৰিবলৈ তেওঁলোকে সক্ষম হোৱা বুলি ঠিক তেনে পৰিপ্ৰেক্ষিতত আমি দেখিছোঁ ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে তামুলপুৰ জিলাতো আচলতে বিদ্যুৎ কৰ্তন সঘনাই হৈ থাকে সঘনাই লোডশ্বেডিং হয় আমি নিজেই যিহেতুকে একো একোগৰাকী সংবাদকৰ্মী জিলাখনৰ বিভিন্ন প্ৰান্তত আমি ইতিমধ্যে গম পাইছোঁ যে বহু ঠাইত বহু সময়লৈকে বিদ্যুৎ কৰ্তন হয় বিশেষকৈ তামুলপুৰ জিলা সদৰতো মুখ্যমন্ত্ৰী কোৱাৰ নিচিনাকৈ চৌব্বিছ ঘণ্টাৰ ভিতৰত তেইছ ঘণ্টাই বিদ্যুৎ যোগান ধৰিবলৈ সক্ষম হোৱা নাই বিদ্যুৎ বিভাগে আৰু তেনেদৰে মোৰ সতীৰ্থ আছে মোৰ লগত মই তেওঁলোকৰ লগত কথা পাতিম যিহেতুকে আমি সংবাদকৰ্মীসকলে জিলাখনৰ বিভিন্ন প্ৰান্তত বাতৰি পৰিৱেশন কৰিবলৈ গৈ আমি দেখোঁ বিদ্যুৎ যোগান আছেনে নাই তাৰে পৰিপ্ৰেক্ষিতত তামুলপুৰৰে এগৰাকী মোৰ সতীৰ্থ সাংবাদিক আছে মোৰ ওচৰতে তেখেতৰ লগত মই কথা পাতিম তামোলপুৰত বিদ্যুৎ যোগান কেনেকুৱা চাওক তামোলপুৰ বুলি নহয় এতিয়া তামোলপুৰ জিলাখনৰ কথা আমি ক'ব লাগিব আহ তামুলপুৰ যিটো বিদ্যুৎ বিভাগ আছে সেই বিদ্যুৎ বিভাগৰ অধীনস্থ যিসমূহ অঞ্চল সেই বিশেষকৈ সীমান্তৱৰ্তী যিসমূহ অঞ্চল আছে এই অঞ্চলসমূহত কিন্তু বিদ্যুৎ যোগান আচলতে যি ধৰণে চৰকাৰে কৈছে তেনেধৰণে কিন্তু ৰাইজে লাভ কৰা নাই অৰ্থাৎ আপুনি যদি চাই তামুলপুৰ উত্তৰাঞ্চলৰ অৰ্থাৎ যিসমূহ ভাৰত ভূটান সীমান্তৱৰ্তী অঞ্চল আছে সেই অঞ্চলসমূহত প্ৰতি নিশাই বন্য হস্তিৰ তাতে আগমন ঘটে বা প্ৰৱেশ কৰে কিন্তু সেই সময়ছোৱাত যেতিয়া বিদ্যুতৰ তাতে অতিকৈ প্ৰয়োজনীয় অৱস্থা হয় সেই সময়টোত কিন্তু বিদ্যুৎ সেই অকল লোকে নাপায় ফলস্বৰূপে বহু লোকৰ প্ৰতিদিনে আচলতে ঘৰ দুৱাৰসমূহ ভাঙে আৰু দ্বিতীয় কথাটো হৈছে চিকিৎসক তামুলপুৰ বিদ্যুৎ বিভাগে এনেকুৱা নহয় যে তেওঁলোকে একো কাম কৰা নাই তেওঁলোকে দিনে ৰাতি কষ্ট কৰি আছে তেওঁলোকে ৰথ বতাহ বৰষুণৰ মাজতে কাম কৰি আছে কিন্তু ক'ৰবাত নহয় ক'ৰবাত যেন তেওঁলোকৰ এটা ক'ৰবাত এটা ত্ৰুটি ৰৈ গৈছে এই কথা আমি ক'বই লাগিব আৰু আমি যি দেখিছো ইতিমধ্যে গাঁও অঞ্চলসমূহত বিশেষকৈ যিসমূহ আহ চৰকাৰী আহ চৰকাৰী ভাৱে যিসকল আহ কৰ্মী নিয়োজিত হৈ আছে যিসকলে আচলতে আহ তৃণমূল পৰ্যায়ৰ যিসমূহ দিশসমূহ চাব লাগে এই দিশসমূহ তেওঁলোকে চোৱা নাই তেওঁলোকে কোনোবা লোকক আচলতে আহ কিছু টকাৰ বিনিময়ত তেওঁলোকে কোনো চৰকাৰী নিযুক্তি নোহোৱাকৈ তেওঁলোকক এই কামত লগাই খটুৱাই থৈছে যদিও তেওঁলোকে কিন্তু আচলতে তেওঁলোকেহে কষ্টবোৰ কৰি আছে কিন্তু যিসকল চৰকাৰী স্বীকৃতি স্বীকৃতিপ্ৰাপ্ত যিসকল কৰ্মী আছে সেই কৰ্মীসকলে কিন্তু ফিল্ডত ভালদৰে কাম কৰিব পৰা নাই এই কথাটো কৰিবই লাগিব আৰু দ্বিতীয় কথাটো হৈছে চৰকাৰে তেওঁলোকে বাৰম্বাৰ কৈছে যে তেইছ ঘণ্টা তেওঁলোকে বিদ্যুৎ যোগান ধৰিছে কিন্তু একচুৱেলি ফিল্ডত কি হৈছে মানুহবোৰ আজি এই উৎকট গৰমত তেওঁলোকে আজি হাহাকাৰ কৰিব লগা হৈছে আজি আহ মানুহ তেওঁলোকে ঘৰৰ পৰা ওলাই আহিব পৰা নাই ইমান ৰ'দৰ মাজত এই সময়ত আকৌ লাইন নাই বহু লোকৰ ঘৰ দুৱাৰ আচলতে ঘৰত দেখিছো বৃদ্ধ মানুহবোৰ আছে আমি যেতিয়া সংবাদ পৰো যেতিয়া আমি সংগ্ৰহ কৰিবলৈ যাওঁ যেতিয়া আমি গাওঁ অঞ্চল বিলাকত যাওঁ তেতিয়া সেই অঞ্চল বিলাকৰ ৰাইজে আমাক প্ৰথম অভিযোগ আমাক কৰে যে আমাৰ ইয়াতে বিদ্যুৎ সেৱা আমি সম্পূৰ্ণ কৰি তামোলপুৰৰ এনেকুৱা কেইটামান অঞ্চল আছে যত নেকি বিশেষকে বিদ্যুত কৰ্তন বেছিকে কৰা হয় তেনেকুৱা অঞ্চল কেইটামান যদি তেনেকুৱা অঞ্চল বুলি ক'লে আমি নাগৰিজুলিৰ কথা ক'ব পাৰোঁ নাগৰিজুলিৰ ইয়াতে কিবা এটা অঞ্চল আছিলে কাউলী বুলি এখন ঠাই আছে আৰু সেই কাউলি ঠাইৰ লগতে সিদ্ধিনাথপুৰ মতিগাঁও চাহাপুৰ আদি কৰি আপুনি যদি কুমাৰীকেটাৰ যদি কয় কুমাৰীকেইটাটো তেনেকুৱা এটা অঞ্চল আমি য'ত সেই অঞ্চলটোৰ একাংশ লোকৰ মুখৰ পৰা আমি শুনিছোঁ যে তাতো তেওঁলোকে বিদ্যুতে নিয়ম নিয়মিতভাৱে পোৱা নাই আনকি আমাৰ যিসমূহ ইতিমধ্যে যিসমূহ লোক আছে আমাৰ প্ৰতিদিনে যিসকল লোকে কণ্টেক্ট কৰিছে জিলাখনৰ বিভিন্ন প্ৰান্তৰ পৰা তেওঁলোকে কৈছে যে নিয়মিতভাৱে তেওঁলোকে বিদ্যুৎ পোৱা নাই তেওঁলোকে হয়তো কিছু বিদ্যুৎ পাইছে কিন্তু নিয়মিত ভাৱে যি ধৰণে পাব লাগিছিল সেই ধৰণে কিন্তু বিদ্যুৎ পোৱা নাই আৰু তাৰ পৰিপ্ৰেক্ষিতত আমি দেখিছো যিসমূহ ইলেক্ট্ৰনিক যিসমূহ আহ ব্য়ৱসায়িক প্ৰতিষ্ঠান আছে সেই ব্যৱসায়িক প্ৰতিষ্ঠানসমূহ কিন্তু কিন্তু বৰ্তমান কিন্তু আহ যি যি গ্ৰাহকৰ সংখ্যা সংখ্যা কিন্তু কমিছে গতিকে আমি কব পাৰি যে চৰকাৰে যি ধৰণে কৈছে সেই ধৰণে বিদ্যুৎ সেৱা ৰাইজে লাভ কৰা নাই বৰঞ্চ চৰকাৰখনে এই দিশসমূহ তেওঁলোকে কত তেওঁলোকৰ ত্ৰুটি ৰৈ গৈছে এইসমূহ দিশ চাব লাগে যিহেতু আহ বিভাগীয়ভাৱেও তেওঁলোকে যথেষ্ট কষ্ট কৰা কৰি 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 থাকে আমি দেখি দেখিবলৈ পাওঁ আহ যিসমূহ বিভাগীয় লোকসকলে তেওঁলোকে প্ৰতিটোসমূহ ৰাইজক এই ধৰণৰ যোগান দিব বিচাৰে কিন্তু কত এই আচলতে এই যি বিভাগটোৱে কি কাৰণে পৰা নাই এইটো কিন্তু এটা গুৰুত্বপূৰ্ণ দিশ বুলি মই ভাবোঁ হয় হয় ধন্যবাদ জনাইছো আচলতে ৰাজ্য চৰকাৰ বা অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে যেনেদৰে তেওঁলোকে তেওঁ কৈছে যে চৌব্বিছ ঘণ্টাৰ ভিতৰত তেইছ ঘণ্টাই ৰাজ্যখনত তেওঁলোকে বিদ্যুৎ যোগান ধৰিবলৈ সক্ষম হৈছে বুলি কিন্তু এতিয়ালৈকে আমি দেখিছোঁ তামোলপুৰ জিলাৰ বিশেষকৈ চৌব্বিছ ঘণ্টাৰ তেইছ ঘণ্টা নহয় জিলাখনৰ বিভিন্ন প্ৰান্তত তেওঁলোকে বাৰ ঘণ্টা পৰ্যন্ত বিদ্যুৎ যোগান ধৰিব পৰা নাই তেওঁলোকে সক্ষম হোৱা নাই আৰু জিলাখনৰ বিভিন্ন প্ৰান্তৰ ৰাইজে ইতিমধ্যে কৈছে আমাক তেইছ ঘণ্টা নালাগে ওঠৰৰ পৰা বিছ ঘণ্টা যদি বিদ্যুৎ যোগান ধৰিব পাৰে তেতিয়াই আমি যথেষ্ট বুলি কৈছে কিন্তু এতিয়ালৈকে আমি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ লগতে মই পুনৰ উল্লেখ কৰিছোঁ তামোলপুৰ জিলাখনৰ বহু ঠাইত এতিয়ালৈকে বিদ্যুৎ যোগান ব্যাহত হৈ আছে বা বিদ্যুৎ যোগান ধৰিব পৰা নাই বিশেষকৈ জিলা সদৰত বিদ্যুৎ কিছু থাকে যদিও গ্ৰাম্যাঞ্চলত বিশেষকৈ এটা কথা মই আকৌ উল্লেখ কৰিছোঁ গ্ৰাম্যাঞ্চলত কিন্তু বিদ্যুৎ যোগান বাৰ ঘণ্টাও ধৰিবলৈ সক্ষম হোৱা নাই